ফেরগাঁওত দ্বিতীয় বিটিআর চুক্তি দিবস উপলক্ষে বিশাল বাইক ৰেলী। বৰভূমিৰ অন্যতম তৃতীয়খন শান্তি চুক্তি বিটিআৰ চুক্তিৰ 27 জানুৱাৰীত দ্বিতীয় বছৰ বিটিআৰ চুক্তি উপলক্ষে বিটিচি প্ৰশাসনৰ নিৰ্দেশ মৰ্মে ওদালগুৰি জিলাৰ ফেৰগাঁও মহকুমা প্ৰশাসনৰ উদ্যোগত মহকুমাধিপতিৰ বাকৰিত 27 জানুৱাৰীত এক বিশাল বাইক ৰেলী উলিওৱা হয়। শান্তিৰ বাইক ৰেলীৰ পতাকা জোকাৰি শোভাযাত্ৰা মুকলি কৰে EMসকলৰ অভিভাৱক EM ৰাকেশ ব্ৰহ্ম, MCLF হোমেন্দ্ৰ চন্দ্ৰ বড়ো, ADC দীপক ভূঞা আৰু EM দাওবৈচা বৰৈ। শান্তিৰ বাইক ৰেলীৰ পূৰ্বে অনুষ্ঠিত সভাত মহকুমাধিপতি দীপক ভূঞাই বিটিআৰ চুক্তি হোৱাৰ পিছত শান্তি আৰু উন্নয়নৰ মুখ দেখা বুলি সমভাষণ প্ৰসংগত উল্লেখ কৰে। এই সকলোবোৰ দাবী আৰু ইয়াত এই একৰ্ডত সন্নিৱিষ্ট কৰা হৈছে। বিভিন্ন উন্নয়নমূলক যিবিলাক কথা আছিলে, আন্দোলনৰ যিখিনি দাবী কৰিছিলে, সেই কথাসমূহ, সেই দাবীসমূহ ইয়াত এই একৰ্ডত সন্নিৱিষ্ট কৰিবৰ কাৰণে প্ৰয়াস কৰা হৈছিলে। তো এটা সাংবিধানিক মৰ্যাদা দিয়া হৈছিলে তেওঁলোকৰ বড়ো আন্দোলনকাৰীসকলৰ বড়োলেণ্ড ডেভেলপমেণ্টৰ কাৰণে মহকুমাৰ সহকাৰী আয়ুক্ত পংখী হাজৰিকা আৰু প্ৰজ্ঞাজ্যোতি লস্কৰ, MCLF ভৱেন্দ্ৰ চন্দ্ৰ বড়ো, বড়ো আন্দোলনৰ জ্যেষ্ঠ নেতা নন্দৰাম বড়ো, EPPL দলৰ মুখপাত্ৰ, খৈৰাবাৰী চক্ৰ বিষয়া মৃদুল নাথ, ফেৰগাঁও ব্লকৰ বিষয়া নিৰঞ্জয় মুছাহাৰী, এপচু আৰু NDFB সংগঠনৰ সহযোগত শান্তি চুক্তি বিটিআৰ হৈছিল। আজি দ্বিতীয় শান্তি বিটিআৰ শান্তি গঠনৰ পিছত শান্তি সম্প্ৰীতি অটুট থকা বুলি BTCৰ অভিভাৱক EM ৰাকেশ ব্ৰহ্মই চমু ভাষণত উল্লেখ কৰে। বহু বছৰ সংগ্ৰাম কৰি আমাৰ এই অঞ্চলত শান্তিৰ এটা চুক্তি আমি যোৱা 2020 চনৰ 27 জানুৱাৰী দিনাখন আমি ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া শ্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ আৰু লগতে অসমৰ আজিৰ দিনৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰৰ নেতৃত্বত তথা মৰমত আমি সেই BTR একৰ্ড ডে আজি চেলিব্ৰেশ্যন কৰিবলৈ সক্ষম হৈছোঁ। আৰু আমি যি এপচু আৰু লগতে NDFB চাৰিটা সশস্ত্ৰ সংগ্ৰাম যি চুক্তি, এই চুক্তিটোৰ যিমান মানে মানুহ ইনভলভমেণ্ট আছিলে আৰু বহু মানুহ তাৰে ভিতৰত আমি হেৰুৱাবও লগা হৈছিলে, এই উদ্দেশ্য এটাই আছিল যে আমি আমাৰ অঞ্চলটো শান্তি আনিব লাগে। আৰু সঁচাকে আমি 2020 চনৰ 15 ডিচেম্বৰৰ দিনাখন আমি BTRৰ এটা নতুন চৰকাৰ কৰিবলৈ আমি সক্ষম হৈছোঁ। আৰু তাৰ পৰাই আমাৰ প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বত আমি এই অঞ্চলবিলাকত শান্তি আনিবলৈ আমি সক্ষম হৈছোঁ। বিটিআৰবাসীক BTC প্ৰধান প্ৰমোদ বড়োক সহায় সহযোগ কৰিবলৈ আহ্বান জনায়। ফেৰগাঁও মহকুমাৰ অন্তৰ্গত 1 সহস্ৰাধিক বাইকাৰ্ছে অংশ লয়। নৰ্থ ইষ্ট লাইভ টুডে, খৈৰাবাৰী। BTR long live সুমিত্ৰা বড়ো মাসিগিৰি নেতাবো বেহায় কাকু ফিনাঙ্গো গাৰ্জেন EM ৰাকেশ ব্ৰহ্ম ডাঙৰীয়া উপস্থিত আছে। আৰু ইয়াত আমি 1000 বাইকাৰ আমি ইয়াত বাইক ৰেলীত অংশগ্ৰহণ কৰিবৰ কাৰণে নিমন্ত্ৰণ কৰা হৈছিলে আৰু ইতিমধ্যে আহিছে। আমি এই বাইক ৰেলীৰ দ্বাৰা আমি ৰাইজক জনাব বিচাৰিছোঁ যে আমাৰ বড়োলেণ্ড অঞ্চলত BTR চুক্তি হোৱাৰ পিছত ইয়াত আমি শান্তিৰ এটা পৰিৱেশ আহিছে, প্ৰগতিৰ এটা পৰিৱেশ আহিছে। আমাৰ এই অঞ্চল সকলো দিশতে উন্নতিৰ
হকে আগবাড়ি আছে, এডুকেশনে হোক, ইকোনমিকে হোক, সোশ্যালে হোক, সকলো দিকতে উন্নতির দিকে আগবাড়ি আছে। আর মানে এই সময়ত আমার বড়োল্যান্ড মুভমেন্টর যখন শহীদ হল তখন মানে শ্রদ্ধা জানাইছো, যখন বড়োল্যান্ড মুভমেন্টর অংশগ্রহণ করলে তখন মানে ধন্যবাদ জানাইছো। আর আগন্ত দিনত আমি একলগে যাতে কাম করব পাও এখিনি মানে আশা রাখি। আর ভারতের সম্মানীয় প্রধানমন্ত্রী নরেন্দ্র মোদী, গৃহমন্ত্রী অমিত শাহ আর সম্মানীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা তখনও মানে ধন্যবাদ জানিছো। তখনকর আশীর্বাদ, তখনকর মরমত আমি তৃতীয়বর শান্তি চুক্তি আমি করবলে সক্ষম হয়েছিল, যেটুক আমি বডোল্যান্ড টেরিটোরিয়াল রিজন বলে নামাকরণ হয়। আর আরো পুনর্বার তখনকলো মানে ধন্যবাদ জানিছো, কারণ বিটিআর একর্ড নোটে আমার ক্লোজ আসিল যে আমার বিটিআরর সীমা পূর্ব মানে এক্সটেন্ড হওয়ার কথা। আর যাকালি ভারতের গণতন্ত্র দিবস আমার গহপুর লাগে আমার বিটিআরর সীমাটি এক্সটেন্ড করা হয়েছে, তার কারণে তখনকল মানে ধন্যবাদ জানিছো। বিটিআর চুক্তির দফা রূপায়ণ হয়েছে, আমার যার্টেস ফ্যামিলিক এক্স গ্রীসিয়া হিসাবে দিবল বা ফাইন্যান্সিয়াল হিসাবে দিবলগে আজি 2001 আমি এক্স গ্রীসিয়া দিয়া আরম্ভ করি।